কংগ্ৰেছ দলৰ পৰা বহুসংখ্যক লোকে ভাৰতীয় জনতা পাৰ্টিত যোগদান কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত এই কংগ্ৰেছৰ যিসকল বিষয়ববীয়া আৰু কৰ্মী আছিল তেওঁলোকে আজি বাকৰি দলনিত গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰে আৰু মোৰ সৈতে গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰা ডাঙৰীয়া আছে মই প্ৰায় ছয়ত্ৰিশগৰাকী বাকৰি দলনি গাঁও পঞ্চায়তত কংগ্ৰেছ কৰ্মীয়ে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে তাৰ ভিতৰত মহিলা মৰ্চাৰ মণ্ডল সভানেত্ৰীও আছে আৰু জ্যেষ্ঠ কংগ্ৰেছ কাৰ্যকৰ্তা আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে ছয়ত্ৰিশগৰাকীয়ে মই ভাবিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে এটা এইটো খুব ভাল দিন আৰু অসমৰ ৰাইজে বিশেষকৈ গহপুৰৰ ৰাইজে আজি কংগ্ৰেছ দলৰ চৰিত্ৰটো বুজি পাইছে কংগ্ৰেছী নেতাসকলৰ চৰিত্ৰ বুজি পাইছে যে কংগ্ৰেছী নেতাসকলে অকল নিজৰ কাৰণে কাম কৰে কংগ্ৰেছ দল আজি অসমীয়াৰ দল হৈ থকা নাই অসমীয়া মানুহৰ দল হৈ থকা নাই এয়া গহপুৰীয়া ৰাইজে বুজি উঠিছে সেইকাৰণে আজি বাকলি ধৰণী গাঁও পঞ্চায়তেই নহয় সমগ্ৰ গহপুৰৰ আঠাইছখন পঞ্চায়তৰ বহু কংগ্ৰেছ কৰ্মীয়ে দিনে দিনে আমাৰ লগত যোগদান কৰিছে আৰু আমি এইবাৰ ছাব্বিছৰ নিৰ্বাচনত আৰু পঞ্চায়ত নিৰ্বাচনত খুব সুন্দৰ ফলাফল পাম কংগ্ৰেছ দলক ইয়াৰ পৰা বিদায় দিব যোৱাবাৰেই বিদায় দিছে এইবাৰ যিকেইজন আছিলে পালি পুখুৰী অলপ কঠীয়া চঠীয়া আছিলে এইখিনিকো এইবাৰ নাইকিয়া কৰি আমি লৈ অহাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ যিহেতু আমাৰ লক্ষ্যই হৈছে অন্তোদয়া সমাজৰ শেষৰগৰাকী ব্যক্তিক যেতিয়ালৈকে আমি সহায় কৰিব নোৱাৰোঁ দীনদয়ালজীৰ যি আদৰ্শ সেই আমাৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ যি আদৰ্শ সেই আদৰ্শ যদি আমি ৰক্ষা কৰিব নোৱাৰোঁ তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীয়ে এজন সফল কাৰ্যকৰ্তা বুলি চিনাকি দিবলৈ নিজকে অক্ষম বুলি ভাবি আৰু সেইকাৰণে আমি গহপুৰৰ প্ৰতিগৰাকী আমাৰ অন্তোদয় সমাজৰ শেষৰজন ব্যক্তিক সহায় কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনা কওক মুখ্যমন্ত্ৰী আৱাস যোজনা কওক অৰুণোদয় আঁচনি কওক বা এন এফ এছ এ কাৰ্ডৰ পৰা বঞ্চিত হৈ থকা কোনোবা জনসংখ্যাক কওক জনসাধাৰণক কওক সকলোবিলাকক আমি বিচাৰিছোঁ আৰু ৰাজহুৱা কামৰ ভিতৰত ৰাস্তা পদূলি শিক্ষা কেন্দ্ৰবিলাক আৰু বিভিন্ন ধৰ্মীয় অনুষ্ঠানবিলাকক আধ্যাত্মিক চিন্তা চৰ্চা গঢ়ি উঠিবৰ কাৰণে আমি কাম কৰিছোঁ গতিকে এই সকলোবিলাক কামৰ আচলতে মূল্যাংকন হৈছে আৰু সেই মূল্যাংকনৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ আজি ইমান ভিৰ উঠিছে আৰু তেওঁলোকে দেখিছে যে অসমত ভাৰতীয় জনতা পাৰ্টীৰ বাহিৰে বিকল্প আৰু ৰাজনৈতিক দল নাই কিয়নো বাকী ৰাজনৈতিক দলবিলাকে নিজৰ স্বাৰ্থত কাম কৰে আৰু সেইকাৰণে একমাত্ৰ ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টীয়ে ৰাইজৰ স্বাৰ্থত কাম কৰে আৰু সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীক আজি বাকৈদণ্ডি গাঁও পঞ্চায়তে ভূপেন বৰাই কৈছে যে অৰুণোদয়ৰ যি আঁচনি কংগ্ৰেছ চৰকাৰ আহিলে তেওঁলোকে বন্ধ কৰি দিব ন লখিমী আঁচনিৰ নামে ৰূপায়ণ কৰিব আৰু তেওঁলোকক তিনি হাজাৰ টকাকে দিব বুলি কৈছে শুনক ভূপেন বৰা ডাঙৰীয়াই কোৱাটো বাদ দিয়ক ৰাহুল গান্ধী ডাঙৰীয়াই এম পি ইলেকশ্যনৰ আগত কি কৈছিল খটা খাটন থাউজেণ্ড পালে নেকি কোনোবাই পইচা আপুনি যেতিয়া দিব নোৱাৰে তিনি হাজাৰ নহয় ত্ৰিশ হাজাৰ দিম বুলি ক'ব কংগ্ৰেছ দলটো যে ফাঁকি দিয়া দল এই কথাটো ভূপেন বৰাৰ চৰিত্ৰটো আপোনালোকে ভূপেন বৰাই কি কথা কয় আৰু কৰে কি এইবিলাক আপোনালোকে দেখি আহিছে গতিকে ভূপেন বৰাৰ কথা গহপুৰলৈ নামিব ভূপেন বৰাক গহপুৰৰ ৰাইজে ভালকৈ চিনি পায় নিশ্চয় ধন্যবাদ জনাইছো আৰু এনেদৰে গহপুৰৰ যি বাকৰি দলনি আছে বাকৰি দলনি অঞ্চলত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছে ইতিমধ্যে কেইবাগৰাকী লোকে আৰু গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাৰ উপস্থিতিত তেনেদৰে যোগদান কৰা কাৰ্যসূচী আমি দেখুৱাবলৈ চেষ্টা কৰিলো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ